কাপোৰ লৈ আহিছে আমাৰ স্বত্বাধিকাৰী, এযোৰ আমি কাপোৰ পিন্ধাই দিম এতিয়া দেই একো কাপোৰ পিন্ধি আৰু স্কুলতো মই পঠিয়াম আৰু চিন্তাই স্কুল যাবানা আমাৰ উৎপল কান্তা স্বত্বাধিকাৰী আৰু দৰকাৰ হলে এডমিশ্যন দি দিম বুলি কৈছে বঢ়িয়া কাপোৰ লৈ আহিছে আমাৰ স্বত্বাধিকাৰী, এযোৰ আমি কাপোৰ পিন্ধাই দিম এতিয়া দেই একো কাপোৰ পিন্ধি আৰু স্কুলতো মই পঠিয়াম আৰু চিন্তাই স্কুল যাবানা আমাৰ উৎপল কান্তা স্বত্বাধিকাৰী আৰু দৰকাৰ হলে এডমিশ্যন দি দিম বুলি কৈছে বঢ়িয়া দেখিলো কাহৰ চেপ্টাৰ কোৱা নম্বৰ